The only thing the earth needed. What only thing did the earth needed? মানে এনেকুৱা কি বস্তু আছিলে যিটো মাটিয়ে বা আমাৰ পৃথিৱীয়ে বিচাৰি আছিলে? লেঞ্চ নামৰ পাঠটোত তোমালোকে নিশ্চয় চাগে শুনিছা, এনেকুৱা কি বস্তু আছিলে যাক তেওঁৰ মানে কৃষি পথাৰে খুজি আছিলে? এইটো এনচাৰ দিব লাগে, বোলে এনচাৰটো চাওঁ। এনচাৰ, দ্য অনলি থিং আৰ্থ নিডেড ৱাজ এ ডাউন পৰ অ'ৰ এ শ্বাৱাৰ অফ ৰেইন হুইচ উড গিভ লেঞ্চ এ গুড হাৰ্ভেষ্ট হুইচ উড ইনেবল হিম টু আৰ্ণ ইনফ মানি টু ফিড হিমচেল্ফ এণ্ড হিজ ফেমিলি ফৰ দ্য হোল ইয়াৰ। মানে তেওঁৰ কৃষি পথাৰখনে বা পৃথিৱীয়ে কি বিচাৰি আছিলে? এটা বৰষুণ, বৰষুণ বিচাৰি আছিলে, এজাক বৰষুণ বিচাৰি আছিলে যাতে লেঞ্চৰ খেতিখিনি কি হ'ব পাৰে, ভাল হ'ব পাৰে আৰু তেওঁ নিজৰ সৈতে নিজৰ পৰিয়ালটোক গোটেই বছৰ পোহপাল দিব পাৰে। ছাত্ৰ ছাত্ৰীসকল, এনেকৈ তোমাৰ লগত টাইম ৱেষ্ট নকৰাকৈ পোনপটীয়াভাৱে এনচাৰ পাবৰ কাৰণে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'টো লগৰবিলাকক লৈ শ্বেয়াৰ কৰিবা আৰু পাৰিলে এটা লাইক দি দিবা। লগতে তোমালোকে এই কুৱেশ্যনটো নোট কৰি ৰাখিবা, কিয়নো এই কুৱেশ্যনটো বৰ ইম্পৰ্টেণ্ট হয়, এইটোক এটা ইম্পৰ্টেণ্ট বুলি মাৰ্ক দি থবা। এইটো আহিছিলে আমাৰ ফাইনেল এক্সাম 2020।